নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ রাজত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ বৰপেটাৰ হংকুছি কলনীত এটিএম চোৰলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলি ভৰিত গুলি বিঠ হৈছে এটিএম চোৰ মগৰৱ আলী ঘটনাত আহত হৈছে নুমল গোহাই নামৰ এজন কনিষ্টবল ৰাজ্যৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইতি কাণ্ডত জড়িত আছিল মগৰৱ আলী হুজাইৰ কলেজিয়া ছাত্ৰীক যৌন নিৰ্যাতনৰ অপচেষ্টা হুজাইৰ ৰেল ষ্টেচনৰ এক নম্বৰ প্লেটফৰ্মৰ লামডিং দিশৰ প্লেটফৰ্মত ঘটিল এই ঘটনা ভুক্তভোগী ছাত্ৰীগৰাকীয়ে প্ৰতিদিনৰ দৰে বুধবাৰে নিশা টিউচনৰ পৰা ৰেল ষ্টেচন হৈ ঘৰলৈ যোৱাৰ সময়তে দুই পাখণ্ডৰ যৌন নিৰ্যাতনৰ চেষ্টা কৰে মৰাণত উদণ্ড যুৱকৰ হাতত প্ৰাণ হেৰুৱালে মৰাণ পিয়লী নগৰৰ এজন বাদ্যযন্ত্ৰী শিল্পীয়ে মৃত লোকজন ফৰিদ ওৰফে জিয়াউৰ ৰহমান দেওবাৰে লোকজনে বজাৰৰ পৰা ঘৰলৈ উভতি যোৱাৰ পথতে সংঘটিত হয় এই ঘটনা মৰাণ নতুন নগৰৰ পলাশ দাস আৰু এজন যুৱকৰ বিৰুদ্ধে প্ৰহাৰ কৰাৰ অভিযোগ ভ্ৰাম্যমাণত বাইক চলাই পৰিল অভিনেতা যতীন বৰা ঘটনাৰ সামান্যভাৱে আহত হৈছে অভিনেতাজন আহত হৈছে শিশু মহিলাসহ সাতজন দৰ্শক বৰপেটাৰ চেঙাত চলি থকা ইতিহাস থিয়েটাৰৰ দ্বিতীয় নিশাৰ দৰ্শনীৰ মাজতে ঘটিল অঘটন আহতসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নলবাৰীৰ ৰাজতিলক থিয়েটাৰৰ মঞ্চটো ঘটিল অঘটন মঞ্চৰ পৰা পৰি গ'ল অভিনেত্ৰী শ্যামন্তিকা শৰ্মা শ্বৰ্ট চাৰ্কিট হৈ মঞ্চৰ পৰা বাগৰি পৰিছিল অভিনেত্ৰীগৰাকী নাটক চলি থকাৰ মাজতে ঘটিছিল অঘটন ৰাজপথৰ ৰাজকুমাৰী নাটকখনৰ মাজতে অঘটন সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে শ্যামন্তিকা শৰ্মা মহানগৰীৰ কটাহবাৰীত চাঞ্চল্য 120 ফুট উচ্চতাৰ মোবাইল টাৱাৰত উঠিল গৈ যুৱক এজন নিচাৰ জালত উচ্চ টাৱাৰটোত উঠি গ'ল যুৱকজন নিচাসক্ত যুৱকজন ধুবুৰী ইউনিট চালী নিশা গড়চুক আৰক্ষী আৰু এছ ডি আৰ এফ বাহিনীয়ে যুৱকজনক উদ্ধাৰ কৰে জয়নগৰৰ নিচাসক্ত যুৱকৰ তাণ্ডৱ হাতত চোকা অস্ত্ৰ লৈ জয়নগৰৰ শান্তিপথত বুধবাৰে নিশা অজয় গুপ্তা নামৰ এজন যুৱকে তাণ্ডৱ কৰিলে নিচাসক্ত অজয়ে প্ৰথমে আক্ৰমণৰ লক্ষ্য কৰি লৈছিলে পৰিয়ালৰ লোকসকলক আৰু উপান্ত হৈ পৰিয়ালৰ লোকে অজয় গুপ্তাক ধৰি হাত ভৰি বান্ধি খবৰ দিলে দিছপুৰ আৰক্ষীয়ে বাঘৰ আক্ৰমণত নিহত বনকৰ্মীৰ ঘৰত কান্ধোনৰ ৰোল ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ আক্ৰমণত বনৰক্ষী জোৱানৰ মৃত্যু ঘটিছে বাঘৰ আক্ৰমণত বনৰক্ষী ধনমণি ডেকাৰ মৃত্যু ঘটিল টহল দি থকাৰ সময়তে বাঘে আক্ৰমণ কৰিছিল ধনমণিক ৰাইফলসহ ধনমণিক জংঘললৈ চোঁচৰাই লৈ গৈছিলে বাঘটোৱে ঘটনাস্থলীৰ সমীপতে জংঘলতে উদ্ধাৰ হৈছিল মৃতদেহ মৎস্য জেহাদক প্ৰত্যাহ্বান শিৱসাগৰৰ দল সংগঠনৰ শিৱসাগৰলৈ বন্ধ হৈ আছে নগাঁৱৰ পৰা মাছ আমদানি শিৱসাগৰবাসীয়ে বিচৰা নাই নগাঁৱৰ মাছ মৎস্য ব্যৱসায়ী হুংকাৰৰ পিছতে সৰব উজনিৰ দল সংগঠন থলুৱা মাছে শিৱসাগৰৰ চাহিদা পূৰণ কৰিব বুলি মন্তব্য কৰিছে দল সংগঠনৰ লগতে জিলা মীন বিভাগে মৎস্য জেহাদক লৈ সৃষ্টি হোৱা প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ পিছতে অৱশেষত ক্ষমা খুজিবলৈ বাধ্য হ'ল নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সম্পাদক জহিৰুল ইছলামে উজনিবাসীৰ ওচৰত ক্ষমা ভিক্ষা নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ স্বয়ম্ভূ সম্পাদক জহিৰুলৰ নগাঁও মৎস্য ব্যৱসায়ীৰ সিদ্ধান্তৰ পিছতে ৰাজ্যজুৰি সৃষ্টি হৈছে বিতৰ্ক আৰু প্ৰতিক্ৰিয়া আৰক্ষীয়ে আটক কৰাৰ পিছতে উজনিবাসীৰ ওচৰত ক্ষমা ভিক্ষা খোজাৰ লগতে পুনৰ সদায় উজনিলৈ মাছ পঠিওৱাৰ প্ৰতিশ্ৰুতি দিলে জহিৰুলে ধিংকাণ্ডৰ পিছতে উজনিলৈ মাছৰ ৰপ্তানি বন্ধ কৰাৰ ফটোৱা জাৰি কৰিছিলে নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সম্পাদকজনে অসম বিধানসভাৰ অধিৱেশনৰ চতুৰ্থটো দিন আজিৰ দিনটোত ছখনকৈ সংশোধনী বিধেয়ক উত্থাপন কৰা হ'ব বিবেচনাৰ বাবে উত্থাপন হ'ব এখন বিধেয়ক মন্ত্ৰী যোগেন মহন অতুল বৰা জয়ন্তমল্ল বৰুৱা বিজু হাজৰিকা অশোক সিংহালে উত্থাপন কৰিব বিধেয়ককেইখন বিকল হৈ পৰিল অসম বিধানসভাৰ বাবে ক্ৰয় কৰা কোটিটকীয়া গল্ফ কাৰবোৰ সামান্য বৰষুণতে বিকল হৈ পৰিল বাহনখন বিকল হোৱাৰ বাবে ঠেলি ঠেলি নিবলগীয়া হ'ল কোটিটকীয়া বাহনখন অসম বিধানসভাৰ জনপ্ৰতিনিধিৰ বাবে ক্ৰয় কৰা হৈছিলে গল্ফ কাৰ কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক বিগত দুটা দিনত পাঁচটাকৈ পশুধন নিধন কৰিছে ঢেকীয়াপতীয়া বাঘে দীৰ্ঘদিন ধৰি বৃহত্তৰ কলিয়াবৰ অঞ্চলত সন্ত্ৰাস চলাই আহিছে বাঘটোক পিঞ্জৰাবদ্ধ কৰাৰ যো জা কৰিছে বন বিভাগে বৃহস্পতিবাৰে পুনৰ দিনৰ ভাগত বন বিভাগে পিঞ্জৰা স্থাপন কৰাৰ সম্ভাৱনা আছে নিশা বাঘ বিচৰণস্থলীত উপস্থিত হল উত্তৰাঞ্চল হালনা ৰেঞ্জৰ বনাঞ্চলিক বিষয়া নিশাও টৰ্চৰ পোহৰতে বাঘৰ গতিবিধি নিৰীক্ষণ কৰি থাকিল বনকৰ্মীসহ বনাঞ্চলিক বিষয়াই দিনৰ ভাগত বাঘৰ বিচৰণস্থলীত বন বিভাগে সংস্থাপন কৰিব পিঞ্জৰা কলিয়াবৰ চাহ বাগিচাৰ দাঁতিকাষৰীয়া সোণাৰী কামাখ্যা গাঁৱত সন্ত্ৰাস চলাইছে বাঘটোৱে মঙলবাৰে দিনত তিনিটাকৈ ছাগলী নিধন কৰা বাঘটোৱে পুনৰ মঙলবাৰে নিশাই ভক্ষণ কৰিলে পোহনীয়া গাহৰি আৰু বুধবাৰে দিনৰ ভাগতো এটা ছাগলী নিধন কৰিছিলে বাঘটোৱে গুজৰাটৰ সংহাৰী বানত বিগত তিনিটা দিনত মৃতকৰ সংখ্যা 26 জনলৈ বৃদ্ধি হৈছে বুধবাৰে গুজৰাটৰ বানপীড়িত অঞ্চলসমূহৰ পৰা 17,800 বন্যাক্ৰান্তক উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে মৰবি জিলাৰ হালবাদ তালুকৰ অন্তৰ্গত ধৱনা গাঁৱত 7 জন লোক বানত নিৰুদ্দেশ হৈ আছে ট্ৰেক্টৰেৰে কোজৱে নৈ পাৰ হোৱাৰ সময়তে ঘটিছিল ডাঙৰ অঘটন
বদোদ্রাটো বিশ্বমিত্রী নদীখনৰ বাহনি পানীয়ে প্লাবিত কৰি তুলিছে বহুকেইটা অঞ্চল নেৰানেপেৰাকৈ হৈ আছে বৰষুণ জামনগৰত ৰেড এলাৰ্ট জাৰি কৰা হৈছে বানপীড়িত অঞ্চলসমূহৰ পৰা এনডিআৰএফ আৰু এছডিআৰএফে শতাধিক বানাক্ৰান্তক উদ্ধাৰ কৰিছে বায়ুসেনা বাহিনীয়েও দ্বাৰকা জিলাত হেলিকপ্টাৰেৰে বানপীড়িতসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰিছে বৰিয়ানীৰ বন বিভাগৰ চকুৰ সন্মুখতে চলিছে বন ধ্বংসযজ্ঞ তিৰুহিল সংৰক্ষিত বনাঞ্চলত চলিছে ভূমাফিয়াৰ অবাধ বন ধ্বংসযজ্ঞ মৰিয়নী বনাঞ্চলিক কাৰ্যালয়ৰ অধীনৰ মৰঙিয়াল খণ্ড বন বিষয়া কাৰ্যালয়ৰ সমীপতে চলিছে বন ধ্বংস কাৰ্য ভূমাফিয়া পাহাৰৰ মাটি কাটি চলাইছে অবাধ বন ধ্বংস বাক্সাৰ ধাননি পথাৰত সুৰপোকৰ উপদ্ৰৱ বাঢ়িছে এফালে জলসিঞ্চনৰ অভাৱত কৃষি পথাৰত চিৰাল ফাট আনফালে সুৰপোকৰ আক্ৰমণত ধ্বংস হবলৈ ধৰিছে শ শ বিঘা সজাল ধৰা শালি ধান খেতি বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ অন্তৰ্গত হাজিৰা গল্ডিংপাৰা গেৰুৱাপাৰাকে ধৰি কেইবাটাও অঞ্চলৰ খেতিপথাৰৰ সুৰপোকৰ আক্ৰমণ বাঢ়িছে উচ্চেদিত প্ৰতিবাদকাৰীক মহিলা আৰক্ষীয়ে প্ৰচণ্ড চৌহদুৱাক লৈ ব্যাপক প্ৰতিক্ৰিয়া শিলহাকুৰ উচ্চেদিত প্ৰতিবাদত উত্তাল বিধানসভা চৌহদ পুনৰ সংস্থাপনৰ দাবীতে সাব্যস্ত প্ৰতিবাদ প্ৰতিবাদৰ সময়তে আৰক্ষীৰ সৈতে হতাহতিটো লিপ্ত হৈছিল একাংশ প্ৰতিবাদকাৰী নগাঁৱৰ বাথৰিত ভুলুণ্ঠিত মানৱতা পথৰ কাষতে জন্ম হোৱা নৱজাতকক এৰি পলায়নৰ অপচেষ্টা মাতৃসহ দুগৰাকী লোকৰ স্থানীয় ৰাইজে আবদ্ধ কৰিলে দুয়োগৰাকী লোককে জীৱিত অৱস্থাত নৱজাতকটিক আৰু মাতৃক প্ৰেৰণ কৰা হৈছে নগাঁও চিকিৎসা মহাবিদ্যালয়লৈ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিলে বিৰোধী ঐক্য মঞ্চে মুখ্যমন্ত্ৰীৰ সাম্প্ৰদায়িক ৰাজনীতি কৰাৰ অভিযোগত এই এজাহাৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দিবলৈ হতলবলে আহিল বিৰোধী নেতাসকল ঢিঙৰ বিধায়ক আমিনুল ইছলামৰ বিৰুদ্ধে ইটোৰ পিছত সিটোকৈ গোচৰ পৰিছে ঢিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে হিমন্ত ফেন্স ক্লাব ঢিং আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে সাৰ্বজনীন শ্মশান শিৱ মন্দিৰ পৰিচালনা সমিতি আৰু ঢিং আঞ্চলিক নাৰী সুৰক্ষা সমিতিয়ে ঢিংকাণ্ডক লৈ বিতৰ্কিত মন্তব্য কৰাৰ অভিযোগতে এ আই ডি এফৰ বিধায়কজনৰ বিৰুদ্ধে আৰক্ষীৰ দ্বাৰস্থ হৈছে নগাঁৱৰ মৎস্য ব্যৱসায় সন্থাৰ সম্পাদক জহিৰুল ইছলামক আটক কৰা হ'ল নগাঁৱৰ জুৰিয়াৰ দগাঁৱৰ পৰা আটক কৰিলে জহিৰুল ইছলামক উজনি অসমলৈ নগাঁৱৰ পৰা মাছ ৰপ্তানি সাময়িকভাৱে বন্ধ কৰি দিয়াৰ ঘোষণা কৰিছিলে ইছলামে সৰুপথাৰ সাপ্তাহিক বজাৰত উভয় নদী নগাঁৱৰ মাছ অসম নাগালেণ্ড সীমান্তৰ খটখটি হৈ সৰুপথাৰ সাপ্তাহিক বজাৰত নগাঁৱৰ পৰা মাছ কঢ়িওৱা বাহনৰ প্ৰৱেশ বজাৰত নাগালেণ্ডৰ মাছ বুলি বিক্ৰী কৰিবলৈ লৈছিলে নগাঁৱৰ মাছ মাছৰ বজাৰ দখলৰ বাবে সাজু হৈছে মঙলদৈৰ খিলঞ্জীয়া যুৱকসকল প্ৰয়োজনত উজনি নামনি সকলোতে মাছৰ বজাৰবোৰলৈ ৰপ্তানি কৰিবলৈ সাজু হৈছে মঙলদৈৰ মীনপালকসকলে মাছ মীনপালনৰ জৰিয়তে স্বাৱলম্বিতাৰ সুন্দৰ বাট দেখুৱাইছে মঙলদৈৰ শতাধিক যুৱকে কাজিৰঙাৰ মিয়াখেদা অভিযানৰ প্ৰভাৱ দেখা গৈছে মিয়া সম্প্ৰদায়ৰ লোকক কামত নিয়োগ নকৰিবলৈকে সকিয়নি আটা চোৰ বিভিন্ন নিৰ্মাণ কাৰ্যত কৰ্মৰত মিয়া শ্ৰমিকৰ পৰিৱৰ্তে খিলঞ্জীয়া লোকক কৰ্মত নিয়োগৰ বাবে মালিকপক্ষক দাবী জনাইছে আছুৱে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ দাবীত একত্ৰিত গোলাঘাটৰ একৈশটা জাতীয় জনগোষ্ঠীয় সংগঠনে দাবী পত্ৰ দিলে গোলাঘাটৰ জিলা আয়ুক্তক কেইবাদফীয়া দাবীৰ সমৰ্থনত জিলা প্ৰশাসনৰ সৈতে আলোচনাত মিলিত সংগঠনকেইটাৰ প্ৰতিনিধি বিলাচী থানাৰ দুজন নেতাক আটক কৰিছে নগাঁও আৰক্ষীয়ে ধৃত বিতুপন শইকীয়া আৰু দৰ্পণ বৰা নগাঁৱৰ বৰবজাৰৰ মাছৰ বজাৰলৈ নিয়া অধিকৃত অঞ্চলৰ পৰা মাছ অনাত বাধা প্ৰদান কৰিছিলে দুয়োজন সদস্যই ঘটনাত সংগঠনটোৰ দুই নেতাক আটক কৰা হৈছে বুধবাৰে নগাঁৱৰ পৰা শিৱসাগৰলৈ বন্ধ মাছৰ ৰপ্তানি উজনিৰ মিয়াখেদা অভিযানৰ বিৰোধিতাৰে ৰাজ্যত মাছ জেহাদ চলিছে নিজৰ স্থিতিত অটল নগাঁও মৎস্য ব্যৱসায়ী সন্থা নগাঁও মীন পালন সন্থাৰ সিদ্ধান্তক নামানে পাইকাৰী ব্যৱসায়ী সন্থাই মীন পালন সন্থাৰ বিৰুদ্ধে গৰজি উঠিল নগাঁও পাইকাৰী মাছ ব্যৱসায়ী সন্থাক উপজাৰিলে পাইকাৰী মাছ ব্যৱসায়ী সন্থাৰ সভাপতি মইনুল হকে নগাঁও মৎস্য ব্যৱসায়ী সন্থাক প্ৰত্যাহ্বান উজনিৰ মৎস্য পালকৰ নগাঁৱৰ মাছ নহলে প্ৰভাৱ নপৰে উজনিত অসমীয়া মৎস্য পালকৰ ফিছাৰীৰ মাছেৰে ভৰিছে উজনিৰ তিয়কৰ মাছৰ বজাৰ যোৰহাটৰ বিভিন্ন বজাৰলৈ মাছ ৰপ্তানি কৰিছে অসমীয়া যুৱকে উজনিলৈ নগাঁৱৰ মাছ বন্ধই লাভান্বিত কৈছে থলুৱা মৎস্য উৎপাদকক মৰিয়নীলৈ বিগত দুটা দিনে নগাঁৱৰ মাছ যোৱা নাই নগাঁৱৰ মাছ অবিহনে মৰিয়নীৰ বজাৰ বিশেষ প্ৰভাৱো পৰা নাই শৃংখল চলিহাৰ প্ৰশংসাত মঞ্চমুখল কংগ্ৰেছ নেতা আৰ পি শৰ্মা লাচি থেনাৰ নেতা শৃংখল চলিহাই জাতিৰ স্বাৰ্থত কাম কৰা বুলি মন্তব্য প্ৰাক্তন সাংসদজনৰ শৃংখলে খিলঞ্জীয়া লোকক কৰ্মোদ্যমী কৰা বুলি মন্তব্য মিয়াখেদা অভিযানক লৈ প্ৰতিক্ৰিয়া অসম যুৱ পৰিষদৰ কোনো লোকক খেদিলে জাতি সুৰক্ষিত নহয় বুলি মন্তব্য অগপ ভাতৃ সংগঠনটোৰ অহা মাহৰ প্ৰথম সপ্তাহৰ পৰা এ জি পিৰ জিলা কাৰ্যালয়ত দিয়া হ'ব মীন পালন পশুপালন কৃষি অন্যান্য ক্ষুদ্ৰ ব্যৱসায়ৰ প্ৰশিক্ষণ নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সিদ্ধান্ত সমালোচনা সাংসদ কামাখ্যা প্ৰসাদ দাসাৰ মৎস্য ব্যৱসায়ী সন্থাই ধৰ্ষণ কাণ্ডত কিয় গৰিহণা নিদিলে বুলি প্ৰশ্ন কৰিছে হোজাইত গোৰ্খা সম্প্ৰদায়ে আয়োজন কৰা তীজ অনুষ্ঠানত অংশ ল'লে সাংসদগৰাকীয়ে ২০১৯ৰ পৰা ৰাজ্যত বন্ধ হৈ থকা লোকৰ আধাৰ কাৰ্ড খুলি দিলে কেন্দ্ৰীয় চৰকাৰে
9,35,682 জন লোকে এতিয়া পাব আধার কার্ড 27 লাখ নহয় রাজ্যত 9,35,682 জনে পোৱা নাছিল আধার কার্ড ইহক লোকক আধার কার্ড দিয়ার বাবে UIDAI নির্দেশনা দিলে ভারত সরকারে 15-20 দিনের ভিতরতে ইহক লোকে আধার কার্ড পাব এনআরসির নাম থকা নথকা কইতে আধার কার্ডৰ কোনো সম্বন্ধ নাই বুলি স্পষ্ট করলে মুখ্যমন্ত্রী জনগাঠনি হলনি গলে মুখ্যমন্ত্রীর মন্তব্য 28,000 ভোটৰ 19,000 পলিং বুথতে এই জনগাঠনি হলনি হৈছে বুলি কলে জনগাঠনি হলনি হৈ সরকারে সেতপত্র প্রকাশ কৰিব এপ্রিল মে মাহৰ ভিতৰত সেতপত্র প্রকাশ কৰিব সরকারে বাংলাদেশৰ পৰিস্থিতি পাছত ভাৰত বাংলা সীমান্তৰ নিৰাপত্তা সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ করিমগঞ্জত প্ৰৱেশ কৰি আটক হৈছে 3 অবৈধ বাংলাদেশী অসমৰ পৰা 50 জনৰ অধিক বাংলাদেশী গুভতাই পঠিয়াইছে প্ৰশাসনে বাংলা সীমান্তত অধিক নিৰাপত্তা ৰক্ষী মোতায়েন কৰা বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ USTMৰ মালিক মহবুবুল হকে ভুৱা OBC প্ৰমাণপত্ৰ লৈ বুলি সংবাদমেলত বিস্তৃত মন্তব্য কৰিছিলে মুখ্যমন্ত্ৰী করিমগঞ্জৰ পৰা OBC ভুৱা প্ৰমাণপত্ৰ উলিয়াইছিল বুলি মন্তব্য কৰি জিলা আয়ুক্তক গোচৰ দিয়াৰ নিৰ্দেশনা আইজলৰ জার্কাউট ভূমিস্খলনৰ যিটো ঘটনা ভূমিস্খলনৰ ফলত খহি পৰিল হোম মিশন স্কুলৰ সমীপৰে এখন দেৱাল দেৱাল খহি পৰি ক্ষতি সাধক হৈছে এখন চাৰিচকীয়া বাহনৰ ঘটনা সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক যোৰহাটত বৃদ্ধি পাইছে নাৰীজনিত অপৰাধ জিলাখনত আগষ্ট মাহতে নাবালিকাৰ ওপৰত সংঘটিত হৈছে 5টাকৈ যৌন অপৰাধৰ ঘটনা ভুক্তভোগী পৰিয়ালৰ অভিযোগৰ ভিত্তিতে পক্সো আইনৰ অধীনত গোচৰ ৰুজু মহানগৰীৰ জালুকবাৰী আৰক্ষীৰ জালত দুটা ড্ৰাগছ সৰবৰাহকাৰী ধৃত নাছিৰ আলী আৰু ছাদ্দাম হোছেন বৰপেটাৰ পৰা বাছেৰে আহিছিল ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষীয়ে জব্দ কৰিছে কণ্টেইনাৰ শিৱসাগৰ জিলাৰ বহুকেইখন চৰকাৰী প্ৰাথমিক বিদ্যালয় বন্ধ নিৰ্দেশনাক লৈ হৰব ছাত্ৰমুক্তি সংগ্ৰাম সমিতি শিৱসাগৰ জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয় ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত ছাত্ৰমুক্তিৰ লগতে কৃষক মুক্তি সংগ্ৰাম সমিতি অসমলৈ অবৈধভাৱে সৰবৰাহ বাংলাদেশৰ ইলিছ মাছ বাংলাদেশৰ পৰিস্থিতিৰ বাবে বন্ধ হৈছিল ইলিছ মাছৰ ৰপ্তানি পশ্চিমবংগ সীমান্তদি অবৈধভাৱে সৰবৰাহ হৈছে শিৱসাগৰত অসমীয়া ভাষাৰ হৰ্ডিং লগাবলৈ নিৰ্দেশনা শিৱসাগৰ পৌৰসভাৰ শিৱসাগৰ পৌৰসভা সাতদিনৰ সময়সীমা বান্ধি দিছে ব্যৱসায়িক প্ৰতিষ্ঠানৰ শিৱসাগৰৰ জাতীয় দল সংগঠনৰ দাবীত শিৱসাগৰ পৌৰসভাৰ এই সিদ্ধান্ত ভাৰত চীন সীমান্তৰ তাপিত ভয়ংকৰ দুৰ্ঘটনা নিহত 3জন যুৱা নিহত যুৱান কেইজন ডুমডুমাৰ ৰূপাইস্থিত 19 নম্বৰ গ্ৰেনেডিয়াৰৰ সীমান্তত প্ৰশিক্ষণ সামৰি তিনিচুকীয়ালৈ উভতাৰ পথতে দুৰ্ঘটনাত পতিত নিহত সেনা যুৱান কেইজন হৈছে হাবিলদাৰ নিখাৰ সিং নায়ক মুকেশ কুমাৰ আৰু গ্ৰেনেডিয়াৰ আশিষ পাহাৰৰ পৰা দখাবৈত বাগৰি পৰিছিলে বাছখন পাইথন ষ্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টিল এই কৃষক বজাৰখন কৃষক বজাৰখনৰ নাম প্ৰয়াত সংগ্ৰামী নেতা প্ৰণৱজিৎ চলিয়াৰ সোঁৱৰণি কৃষক বজাৰ বুলি নামাকৰণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ প্ৰয়াত প্ৰণৱজিৎ চলিহাই বজাৰখন গঢ়ি তোলাত একালত অগ্ৰণী ভূমিকা লৈছিল সেয়েহে এতিয়াৰে পৰা প্ৰণৱজিৎ চলিহাও সোঁৱৰণি কৃষক বজাৰ বুলি ক'বলৈ সকলোৰে প্ৰতি আহ্বান জনাইছে জাতীয় সংগ্ৰামী সেনা অসমসহ বিভিন্ন জাতীয় সংগঠনে শিৱসাগৰখন এখন ঠাই এখন শিক্ষিত ঠাইত এজন সন্ত্ৰাসবাদী বা এজন হত্যাকাৰীৰ নাম তাত মুখত উচ্চাৰণ কৰাটো কিন্তু বৰ এটা চিন্তনীয় বিষয় উল্লেখযোগ্য যে 13-15 বছৰ আগেয়ে শিৱসাগৰ দৌলমুখ চাৰিআলিত আত্মসমৰ্পণকাৰী একাংশ প্ৰাক্তন আলফা নেতাই নিজে খেতি কৰি উৎপাদন কৰা পাচলি বিক্ৰী কৰিবলৈ বজাৰ বহুৱাইছিল পৰৱৰ্তী সময়ত দৌলমুখ চাৰিআলিৰ পৰা আঁতৰাই বজাৰখন লৈ যোৱা হ'ল দৌলমুখ চাৰিআলিৰ সমীপৰ দৰবাৰ ৰোডলৈ পিছত ক্ৰমান্বয়ে দৰবাৰ ৰোডৰ পৰা ঢাই আলিলৈকে দেওবৰীয়া বজাৰখনৰ পৰিসৰ বৃদ্ধি হ'ল সমাগম ঘটে থলুৱা কৃষকৰ উপৰিও বহিৰাগত আৰু মিয়া ব্যৱসায়ীৰ বজাৰখনলৈ শিৱসাগৰৰ উপৰিও নগাঁওকে ধৰি বিভিন্ন জিলাৰ পৰা পাচলি আহিবলৈ ধৰিলে বজাৰখনত ক্ৰমে বৃদ্ধি পালে অখিলঞ্জীয়া পাচলি ব্যৱসায় লাহে লাহে কৃষক বজাৰৰ সলনি মানুহৰ মুখত প্ৰচলিত হ'ল লাডেন বজাৰ নাম বজাৰখনত মিয়া বেপাৰীৰ সংখ্যা বঢ়াৰ পিছতে বজাৰখনৰ নাম লাডেন বজাৰ হৈ গৈ বুলি বহুতে ক'ব খোজে হিংকান্তৰ আগলৈকে লাডেন বজাৰ হিচাপেহে মানুহৰ মাজত জনাজাত আছিল কিয় কৃষক বজাৰৰ ঠাইত লাডেন বজাৰ নামে জনাজাত হ'লগৈ তাৰ নিশ্চিত কাৰণ কোনেও নাজানে যদিও বজাৰখনলৈ অনা খিলঞ্জীয়া মিয়া তথা পমুৱা মুছলমানৰ আগমন বৃদ্ধি হোৱাৰ বাবে এনে ৰূপ পোৱা বুলি একাংশই ক'ব খোজে এই বজাৰখনলৈ এছাম সন্দেহযুক্ত নাগৰিক ইয়ালৈ আহি লাহে লাহে তেওঁলোকৰ মানে হিৰো বুলি ক'ব লাগিব তেওঁলোকৰ হিৰো বুলি যাক ভাবে লাডেন বজাৰ বুলি কৈ কৈ বজাৰখনৰ নাম লাডেন বজাৰ বুলি প্ৰচাৰ কৰি পেলালে তেওঁ বৰ্তমান লাডেন বজাৰ নাম সম্পূৰ্ণ পৰিহাৰ কৰি প্ৰণৱজিৎ চলিহা সোঁৱৰণি কৃষক বজাৰ হিচাপে নামাকৰণ কৰিবলৈ শিৱসাগৰ পৌৰসভাৰ প্ৰতি দাবী তুলিছে জাতীয় সংগঠন কৃষক বজাৰখনৰ নাম প্ৰয়াত সংগ্ৰামী নেতা প্ৰণৱজিৎ চলিহাৰ সোঁৱৰণি কৃষক বজাৰ বুলি নামাকৰণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ
শিবসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 প্লাছ প্লাছ সকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল ফেকামাৰী খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ৰ ভাৰপ্ৰাপ্ত গাণনিকক চাকৰিৰ পৰা নিলম্বন কৰা হৈছে। নিলম্বিত চৰকাৰী কৰ্মচাৰীজন ইমদাদুল হুছেইন 2023-24 বিত্তবৰ্ষৰ এম জি এনৰেগা আঁচনি ৰূপায়ণৰ অনিয়মৰ অভিযোগ আছে। বিভাগীয় শাস্তি প্ৰদান তদন্তত পোহৰ লাগিছে গোটেই অনিয়ম। সোণাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত দক্ষিণ কামৰূপৰ ট্ৰাইবেল বেল্টৰ গছতলী অঞ্চলত চৰকাৰী ভূমিত বসবাস কৰা অবৈধ দখলকাৰীক উচ্ছেদৰ জাননী প্ৰশাসনৰ বেদখলকাৰীক আঁতৰি যাবলৈ মাইকযোগে ঘোষণা। প্ৰশাসনৰ শনিবাৰে সন্দেহযুক্ত লোকক উচ্ছেদৰ দাবীতে প্ৰশাসনৰ ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছিল। বহিৰাজ্যত কৰ্মসূত্ৰে গৈ সন্ধানহীন হৈছে ৰহাৰ বাৰবুজীয়া নিৰাময় ডেকা নামৰ এগৰাকী লোক। 22 আগষ্ট তাৰিখে নীলকমল ডেকা নামৰ একে গাঁৱৰে যুৱকজন হায়দৰাবাদলৈ গৈছিল আৰু বিশাখাপট্টনামৰ এটা ষ্টেচনত নামিছিলো নিৰাময় ডেকা আৰু সেই ষ্টেচনৰ পৰা নিৰ্দেশ হৈছে। আৰক্ষীৰ কাষ চাপি সহায় নোপোৱাৰ অভিযোগ পৰিয়ালটোৰ লোকজনৰ সন্ধান নোপোৱা দিশহাৰা হৈ পৰিছে। পত্নী পুত্ৰ জীয়ৰী লোকজনৰ সন্ধান পালে 7099747256 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। ডবকাৰ ভেলেগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰোহীক বচাবলৈ দুৰ্ঘটনাত পতিত ট্ৰাক আহত ট্ৰাক চালকজন হৈছে লংকা ডালমিয়াৰ পৰা নগাঁও অভিমুখে গৈ থকা এইখন ট্ৰাকৰ চালক হস্পিটেলত ভৰ্তি। হাজত পুনৰ শৈক্ষিক প্ৰতিষ্ঠানৰ চুৰিকাণ্ড। এইবাৰ চুৰে দুৱাৰৰ তলা ভাঙি লৈ গ'ল চিলিং ফেন লগতে বিদ্যালয়ৰ ঘণ্টা আৰু হাজো শিক্ষা খণ্ডৰ অন্তৰ্গত ৰামদিয়া উজানকুৰি মুছলিম পাৰা প্ৰাথমিক বিদ্যালয়খনত এই ঘটনা। এমাহ পূৰ্বে বিদ্যালয়খনত চোৰৰ দলে চুৰিকাণ্ড কৰিছিলে। চুৰে বিদ্যালয়খনৰ পৰা লৈ গৈছিল 5খনকৈ চিলিং ফেন। সঘনাই বিদ্যালয়খনত চুৰিকাণ্ড হৈছে। বিমূৰ পৰিছে শিক্ষক শিক্ষয়িত্ৰীসকলো। হাইলাকান্দিৰ উত্তৰ শিৱ গাঁও হত্যাকাণ্ডৰ মুখ্য অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে। বহিৰাজ্যলৈ পলায়নৰ চেষ্টা কৰাৰ সময়তে হাইলাকান্দি কাছাৰ সীমান্তৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত চাইকুল ইছলাম লস্কৰ। বিগত 12 আগষ্টত আনামুদ্দিন নামৰ ব্যক্তিজনক হত্যা কৰি পলায়ন কৰিবলৈ চেষ্টা কৰিছিলে। মৰিগাঁৱত সংঘটিত এটা পথ দুৰ্ঘটনাত সাংবাদিকৰ মৃত্যুৰ ঘটনা। নিশা ঘৰলৈ উভতাৰ বাটত এটা শোকাবহ পথ দুৰ্ঘটনাত মৃত্যু ঘটিল ৰাতুল ডেকা নামৰ সাংবাদিকগৰাকী। ৰাতুল ডেকাৰ মৃত্যু গোটেই অঞ্চলটোতে শোকৰ ছাপ। মহানগৰীৰ জ্যোতিনিয়ালি গীতানগৰ সংযোগী পথৰ দুৰৱস্থা। ৰাজপথত খন্দা গাঁতবোৰে ধূলিময় কৰিছে। ৰাজপথ ধূলিৰ বাবে দৈনিক যন্ত্ৰণাৰ সন্মুখীন পথচাৰী ব্যৱসায়ী তথা স্থানীয় লোক। পানী আৰু গেছৰ পাইপ বহুৱাৰ নামত গাঁত খন্দা হৈছে। কলিয়াবৰত অব্যাহত বাঘৰ আতংক। নাম কামাখ্যা গাঁৱৰ জনাঞ্চলত বাঘে বিচৰণ কৰিছে। আতংকিত হৈছে ৰাইজ। শিলঘাট কামাখ্যা গাঁও সংযোগী পথ অতিক্ৰম কৰিছে বাঘে। বাঘে পুনৰ ভক্ষণ কৰিলে পোহনীয়া গাহৰি। মঙলবাৰে নিশা ঢেকীয়াপতীয়া বিচৰণক লৈ আতংকিত হৈছে সকলো। পোহৰলৈ আহিছে ঢেকীয়াজুলিৰ নাহৰবাৰী বঙালী গাঁও কাণ্ডৰ দন তথ্য। ধৃত আলী হুছেইন পূৰ্বৰে পৰা বহু অসামাজিক কাৰ্যকলাপত জড়িত থকাৰ অভিযোগ। স্থানীয় ৰাইজৰ পূৰ্বেও লম্পটটোৰ নিৰ্যাতনৰ সন্মুখীন হৈছিলে 26 আগষ্টৰ ভুক্তভোগী যুৱতীগৰাকী। তামোলপুৰত আক্ৰাচুৰ প্ৰতাৰণা দিৱস। কলা পতাকা উত্তোলন কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে তামোলপুৰ জিলা আক্ৰাচুৱে। তামোলপুৰ জিলা সদৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ যোৱাৰ বাটত সংগঠনটোৱে উত্তোলন কৰে কলা পতাকা। ৰৌতাত হদু অসম কোচ ৰাজমুখী ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। কলা পতাকা উত্তোলন কৰি প্ৰতিবাদ সাব্যস্ত। মাৰ্জাৰ চুক্তি ৰূপায়ণ জনজাতিকৰণ আৰু পূৰ্বৰ কমতাপুৰ ৰাজ্য ঘূৰাই লোৱাৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী। বঙাইগাঁৱত আক্ৰাচুৰ কলা দিৱস পালন কৰা হ'ল। চহৰৰ বিভিন্ন স্থানত সংগঠনটোৱে কলা পতাকা উত্তোলন কৰি কলা দিৱস পালন কৰিলে কোচ ৰাজবংশীসকল তেওঁলোকক জনজাতিকৰণ নকৰিলে বিকল্প পথৰ সন্ধান কৰিব বুলি চৰকাৰক সকীয়াই দিছে। তামাৰহাটত আক্ৰাচুৰ প্ৰতাৰণা দিৱস পালন কৰিলে তামাৰহাট গাঁও পঞ্চায়ত পাগলাহাট গাঁও পঞ্চায়তত উৰিলে আক্ৰাচুৰ কলা পতাকা। কেন্দ্ৰীয় চৰকাৰৰ প্ৰতাৰণাৰ বিৰুদ্ধে গোৱালপাৰা জিলা আক্ৰাচুৰ সাব্যস্ত কৰিছে প্ৰতিবাদ। গোলকগঞ্জ ৰাজস্বচক্ৰ বিষয়ৰ কাৰ্যালয়ত আক্ৰাচুৰ কলা পতাকা উত্তোলন। ভাৰত চৰকাৰৰ বঞ্চনাৰ বিৰুদ্ধে প্ৰতাৰণা দিৱস পালন কৰিছে। আক্ৰাচুৰ কৰ্মী বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে। দুৰ্ণত কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ কলা দিৱস পালন। ৰাজহুৱা স্থানত কলা পতাকা উৰুৱাই সাব্যস্ত কৰিলে প্ৰতিবাদ। দুধনুৱা ৰাজস্বচক্ৰ বিষয়ৰ কাৰ্যালয়তে প্ৰাংগণতে গোৱালপাৰা জিলা আৰু দুধনুৱা আঞ্চলিক আক্ৰাচুৱে কলা পতাকা উৰুৱাই কলা দিৱস পালন কৰে। প্ৰতিবাদমুখৰ নুমলীগড়ৰ পুৰা বাংলা পথ নিৰ্মাণত ঠিকাদাৰৰ দুৰ্নীতিৰ অভিযোগ তুলি প্ৰতিবাদলৈ ওলাই আহিল দুৰ্নীতি বিৰোধী যুৱশক্তি। নৱনিৰ্মিত বকিয়াল পুৰা বাংলা পথ নিৰ্মাণৰ অনিয়মৰ অভিযোগ। ঢেকীয়াজুলিৰ চাটিপুখুৰী গাঁৱৰ কৃষিভূমিৰ অবৈধভাৱে ইটাভাটা নিৰ্মাণক লৈ প্ৰতিক্ৰিয়া হৈছে। ইটাভাটাটোৰ নিৰ্মাণ কাৰ্য বন্ধৰ বাবে প্ৰশাসনক দাবী। স্থানীয় দল সংগঠনৰ মৰিগাঁৱৰ পৰা গৈ এজন লোকে আৰম্ভ কৰিছিল ইটাভাটাটোৰ নিৰ্মাণ কাৰ্য। ইউ এছ টি এমৰ আচাৰ্য মহবুবুল হকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। কৰিমগঞ্জ আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ ভুৱা জাতিগত প্ৰমাণ পত্ৰ উলিওৱাৰ অভিযোগতে গোচৰ। ইউ এছ টি এমৰ আচাৰ্য হকৰ বিৰুদ্ধে 1992 ভুৱা প্ৰমাণ পত্ৰ উলিয়াই লৈছিলে ইউ এছ টি এমৰ আচাৰ্যই।
বিধানসভা জলসম্পদ বিভাগৰ বাজেট প্ৰস্তাৱ কংগ্ৰেছৰ তুলনাত বিজেপিৰ দিনত বেছি ধন খৰচ কৰা বুলি দাবী বিভাগীয় মন্ত্ৰী পীযুষ হাজৰিকাৰ বিজেপিৰ দিনত মাত্ৰ 60টা মথাউৰিহে ভাঙিল বুলি দাবী কৰিছে মন্ত্ৰীজনে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক সাক্ষাৎ ৰাজ্যসভাৰ নৱনিৰ্বাচিত সাংসদ মিছন ৰঞ্জন দাসৰ বুধবাৰে দিছপুৰৰ চৰকাৰী আবাসতে সাক্ষাৎ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ স্বাস্থ্য বুজ ল'লে ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিক লৈ প্ৰতিক্ৰিয়া দিছে বিজেপিয়ে শেহতীয়া পৰিস্থিতিৰ বাবে কংগ্ৰেছক সমালোচনা কৰিছে বিজেপি নেতা ৰঞ্জিত শৰ্মা আৰু পংকজ বৰবৰাই এজেপি সভাপতি লুৰিণজ্যোতি গগৈকো তীব্ৰ কটাক্ষ বিজেপিৰ এজন জিলা সভাপতিৰ বিৰুদ্ধে সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া মিয়াখেদা অভিযানৰ সুযোগ লৈ জিলা সভাপতিজনে 13 শ্ৰমিকক মাৰপিট কৰি খেদি দিয়াৰ অভিযোগ দোষীৰ বিৰুদ্ধে চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী কংগ্ৰেছৰ শিৱসাগৰ শ্ৰমিকক প্ৰহাৰৰ ঘটনাত প্ৰতিক্ৰিয়া বিজেপি বিধায়ক সুশান্ত বৰগোহাঁৰ তদন্ত হলেহে সকলো কথা পোহৰলৈ আহিব বুলি মন্তব্য থাৰুৱা বিধায়কজনৰ বিজেপি দলটো বদনাম কৰিবলৈ মাজে সময়ে এনেধৰণৰ ষড়যন্ত্ৰ হৈ থাকে বুলি মন্তব্য বৰগোহাঁই অসম চুক্তিক লৈ বিধানসভাৰ সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিৰো দাবী তুলিলে বিৰোধী কংগ্ৰেছে মুখ্যমন্ত্ৰীৰ প্ৰতিবাদমুখৰ অসমৰ দাবী আৰু অহাৰ হোৱাৰ অভিযোগ দেৱব্ৰত শইকীয়াৰ বিধানসভাত অসম চুক্তি ৰূপায়ণ সন্দৰ্ভত প্ৰশ্ন বিৰোধী বিধায়কৰ বিভাগীয় মন্ত্ৰী অতুল বৰাৰ প্ৰশ্ন অসন্তুষ্ট কংগ্ৰেছ বিধায়ক ৰকিবুদ্দিন আহমেদ বিজেপি চৰকাৰে অসম বাংলাদেশ সীমান্ত চিল কৰাত ব্যৰ্থ হোৱা বুলি মন্তব্য ৰকিবুদ্দিন আহমেদৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰমীৰা বৰ্তা কৰে স্পাৰ্পিটাৰৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ অব্যাহত থাকিব বুলি সকিয়নি দি মুখ্যমন্ত্ৰীক জিৰণি ল'বলৈ আহ্বান দিলে মহিলা কংগ্ৰেছৰ সভানেত্ৰীগৰাকীয়ে পল্লৱ লোচন দাসক অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ পিছতে বিহালী ব্যাপক চৰ্চা পল্লৱ লোচন দাসক বিহালী প্ৰাৰ্থিত্ব দিবলৈ পুনৰ দাবী উত্থাপন কৰিছে পল্লৱ পন্থী বিজেপিয়ে সাংসদ ৰঞ্জিত দত্তৰ বিৰুদ্ধে বিজেপি কৰ্মীসকলে উত্থাপন কৰিছে গুৰুতৰ অভিযোগ সাংসদ ৰঞ্জিত দত্তই লোকসভা নিৰ্বাচনৰ সময়ত বিহালী উপ নিৰ্বাচনৰ টিকট দিয়াৰ নামত ধনৰ লেনদেন কৰাৰ নিচে অভিযোগ ত্ৰিপুৰাত বানত মৃত লোকৰ সংখ্যা 31 বাঢ়িছে ৰাজ্যখনৰ বান পৰিদৰ্শন কৰিছে কেন্দ্ৰৰ প্ৰতিনিধিবৰ্গই এতিয়াও বিপদসীমাৰ ওপৰেদি বাগৰি আছে সোণামুৰা গোমতী নদীৰ জলপৃষ্ঠ ৰাজ্যখনত স্থাপন কৰা হৈছে মুঠ 492টা সাহায্য শিবিৰ আশ্ৰয় শিবিৰত আছে 72,000ৰো অধিক লোক 30 আগষ্টত বিজেপিৰ যোগ দিব চম্পাই চোৰেনে ঘোষণা অসমৰ মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী হিমন্ত চোৰেনৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনিলে চম্পাই চোৰেনৰ বিৰুদ্ধে চোৰাং চোৰা লগোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী ড হিমন্ত বিশ্ব শৰ্মাৰ ভাৰতীয় শ্বেয়াৰ বজাৰত অভিলেখ ঘটিল নিফটি 50য়ে গঢ়িলে নতুন অভিলেখ নিফটি 50য়ে স্পৰ্শ কৰিলে 25,100 ঘৰ চেঞ্চেক্সৰো 230 পইণ্ট উত্থান আই টি ছেক্টৰৰ সূচাংক 2% উত্থান মিজোৰামৰ আইজলৰ ভয়ংকৰ ভূমিস্খলন আইজলৰ ফানংগং অঞ্চলত সংঘটিত ভূমিস্খলন কেইবাটাও ঘৰ ক্ষতি হৈছে লগতে পথৰ কাষত ৰখাই থোৱা কেইবাখনো দুচকীয়া বাহন বোকাত পৰি গৈছে ৰাজ্যখনত অব্যাহত থকা নেৰানেপেৰা বৰষুণৰ বাবে সংঘটিত ভূমিস্খলন পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে আইজলৰ সকলো বিদ্যালয় বন্ধ ঘোষণা কলকাতা বিজেপিৰ 12 ঘণ্টীয়া বন্ধৰ প্ৰভাৱ পৰিছে বন্ধৰ মাজতে ৰাজপথলৈ ওলাই আহিল বিজেপি নেতাকৰ্মী মঙলবাৰে নৱনাথ প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীৰ লাঠিচালনাৰ বিৰুদ্ধে টি এম চি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে বিজেপিয়ে কলকাতাৰ জঘন্যকাণ্ডত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী পদত্যাগৰ দাবী বিজেপিৰ চিকিৎসকৰ ধৰ্ষণ হত্যাকাণ্ডৰ তদন্তত মমতা চৰকাৰৰ গাফিলতিৰ অভিযোগ বিজেপিৰ মঙলবাৰৰ প্ৰতিবাদত আহত কেইবাজনো বিজেপি কৰ্মী ৰাজ্যসভাতো এন ডি এ লাভ কৰিলে সংখ্যাগৰিষ্ঠতা শেহতীয়া ৰাজ্যসভা নিৰ্বাচনত 9 গৰাকী বিজেপি আৰু 2 গৰাকী মিত্ৰজোঁটৰ প্ৰাৰ্থী নিৰ্বাচিত হোৱাৰ লগে লগে এন ডি এ ৰাজ্যসভাতো অৰ্জন কৰিলে সংখ্যাগৰিষ্ঠতা ৰাজ্যসভাৰ 12খন আসনতে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে 12 গৰাকীকৈ প্ৰাৰ্থী গুজৰাটত বানৰ সংহাৰ ৰাজ্যখনৰ কেইবাখনো জিলাত বানে চলাইছে সংহাৰী ৰবিধাংসী বানতে পৰ্যন্ত 7 লোকৰ মৃত্যু ঘটিছে 300ৰো অধিক লোক বানৰ কবলৰ পৰা উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী বাহিনীয়ে বাক্সা হালবাৰী জিলা প্ৰশাসনৰ সামাজিক সজাগতা সভাখনত ৰাজ্যৰ শেহতীয়া পৰিস্থিতিৰ বিষয়ে বিতংভাৱে আলোচনা কৰাৰ লগতে গাঁৱে ভূঞে প্ৰচলিত মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে সকলোকে সজাগ কৰিবলৈ সচেতন হবলৈ চেষ্টা কৰা হয় 52 বছৰৰ পিছত পৰিয়ালৰ সৈতে মহামিলন ঘটিল 20 বছৰ বয়সতে ঘৰৰ পৰা ওলাই যোৱা মৰা লেঙেৰী লাহোৱাল গাঁৱৰ নিবাসী দিন চুটিয়াৰ বিগত 20 বছৰে নেপালত মুক্তিনাথ মন্দিৰত সন্ন্যাসী ৰূপত আছিলে দিন চুটিয়া বিজেপিৰ ইএমঅ বৰখাস্ত চিএম প্ৰমোদ বড়োৰ জমদুৱাৰৰ এম চি এল এ ৰিঅ ৰয়া নাৰ্জাৰীক বৰখাস্ত কৰা হৈছে চৰকাৰৰ বিৰুদ্ধে মন্তব্যৰ অভিযোগতে নাৰ্জাৰীৰ বিৰুদ্ধে এই ব্যৱস্থা প্ৰমোদ বড়োৰ বিৰুদ্ধে মন্তব্য কৰাৰ অভিযোগ নাৰ্জিহাৰীৰ বিৰুদ্ধে ৰাজ্যপালক অভিযোগ দিছিলে চিএমএ অসম সাহিত্য সভাৰ অধিৱেশনত বাণিজ্য মেলাৰ বিপৰীতে অনুষ্ঠিত হ'ব বিজ্ঞান প্ৰদৰ্শনী মেলা এইবাৰৰ পৰা সাহিত্য সভাৰ সৈতে সংযুক্ত হ'ব অসম চৰকাৰৰ বিজ্ঞান প্ৰযুক্তি বিভাগ আৰু এই মন্তব্য বিভাগীয় মন্ত্ৰী কেশৱ মহন্তৰ ধেমাজি সদৰ ৰাজহুৱা প্ৰেক্ষাগৃহত মত বিনিময় অনুষ্ঠান জিলাখনৰ 157খন বিদ্যালয়ৰ নৱম আৰু দশম পাৰদৰ্শী ছাত্ৰীসকলৰ সৈতে ছাত্ৰ ছাত্ৰীৰ সৈতে অভিজ্ঞতা পুষ্ট সমল ব্যক্তিসকলে মত বিনিময় কৰিলে অনুষ্ঠানৰ জিলা আয়ুক্তকে ধৰি বহু গণ্য মান্য ব্যক্তি অংশগ্ৰহণ কৰে
মুখস্থ শিৱসাগৰৰ বিধায়ক অখিল গগৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছে। অখিল গগৈ বিধায়কজন যথেষ্ট পৰিমাণে দুৰ্বল হৈ পৰিছে বুলি জনাইছে চিকিৎসকে। তিনিচুকীয়া চলিহা নগৰত বুধবাৰে অৰুণাচল চৰকাৰ পুঁজিৰে নিৰ্মাণ কৰা এটি আটকধুনীয়া অৰুণাচল ভৱন উদ্বোধন কৰিলে অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে। 2022 চনতে আধাৰশিলা স্থাপন কৰা হৈছিলে। ভৱনটো নিৰ্মাণত ব্যয় হৈছিলে প্ৰায় 11 কোটি টকা। ধেমাজিত অসমীয়া গীতৰ তালে তালে নাচিলে 70 বছৰীয়া কুৰিয়েন বৃদ্ধাই। বুধবাৰে ধেমাজিৰ চাৰিআলিৰ সমীপৰ ব্লক অভিমুখী বহুমুখী ভৱনত ধেমাজি জিলাত ভিগেন ইণ্ডিয়াৰ 16 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হয়। বিচিৰ চাৰাগাঁৱত স্থাপন হ'ব দুটাকৈ প্ৰকল্প। বিচিৰ ৰাজহ চক্ৰ বিষয়া কবলজিৎ শৰ্মাই সংবাদমেলযোগে সদৰি কৰিলে এই কথা। বিচি পৌৰসভাক আবণ্টন দিয়া হ'ব 10 বিঘা মাটি, তাতে স্থাপন হ'ব প্ৰকল্প দুটা। ইয়াৰ সৈতে বিদায় ল'ম, নমস্কাৰ।